বতা হে দিলে আজি তোমার পৰ। নমস্কাৰ, মই অৰ্ঘ আৰু এই গানটোৰ লগত মই আজি 5 বছৰৰ পৰা জড়িত হৈ আছো। সো আমাৰ বহুত সপোন, আমাৰ বহুত মেমৰিজ জড়িত হৈ আছে গানটোৰ লগত। আৰু আজি সঁচাকৈ আমি আমাৰ সপোনটো গীতকত পৰিণত কৰিবলৈ গৈ আছো। সো তাক লৈ বহুত আশাবাদী। আমি আশা কৰিছোঁ আপোনালোকো একেদৰে গানটো মানে আঁকোৱালি ল'ব। মই প্ৰিয়ম, আজি আমি আহিছোঁ চাউণ্ডজন ষ্টুডিঅ'ত। আমি ইয়াতে আমাৰ নতুন গান শৰতৰ সোঁৱৰণি ৰেকৰ্ডিঙৰ বাবে আহিছোঁ আৰু গানটো ময়ে লিখিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে আমাৰ গানটো শুনি ভাল পাব আৰু আমাৰ গানটোক আঁকোৱালি ল'ব। বতাহে দিলে আজি তোমাৰ পৰ। মই ৰিতম চাংকাকুটি, মই কম্পোজ কৰা এটি গীত শৰতৰ সোঁৱৰণি মোৰ কাজিন প্ৰিয়ম তেখেতে লিখিছে আৰু মোৰ বন্ধু অৰ্ঘদীপ বৰুৱা খুব সুন্দৰকৈ গাইছে। আমি গীতটি অতি সোনকালে আপোনালোকৰ ওচৰলৈ লৈ আহিম আৰু আশা কৰোঁ আপোনালোকে শুনি ভাল পাব। নমস্কাৰ, মই সুমিত বৰুৱা চাউণ্ডজন ষ্টুডিঅ'ৰ পৰা। আজি আমাৰ ইয়াতে ৰিতম, প্ৰিয়ম আৰু অৰ্ঘদীপ আহিছিলে। তেওঁলোকৰ খুব ধুনীয়া গান শৰতৰ সোঁৱৰণি, সেইটো আমি ডাবিং কৰিলোঁ। আশা কৰিছোঁ শৰতৰ সোঁৱৰণি গানটো যেতিয়া ওলাব আপোনালোকে চবেই আঁকোৱালি ল'ব আৰু খুবেই ভাল পাব। মাই বেষ্ট উইচেছ টু দ্য টিম।